ইয়াতে ফ্ৰিজত ৰাখি দিম আৰু বহু দিনলৈ ভাল হৈ থাকিব। আৰু এইফালে এখন মোৰ ইনডোৰ ৱাটাৰ গাৰ্ডেন ৰেডি হৈ গ'ল। হেল্ল' এভৰিৱান, গুড মৰ্নিং। সকলোকে স্বাগতম জনাইছো মোৰ চেনেলৰ নতুন এটা ব্লগলৈ। আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে। আৰু আজি স্কুললৈ ৰেডি হৈছো আৰু আজি ভাবিলো আপোনালোকৰ লগত ভিডিঅ' এটা শ্বেয়াৰ কৰো। আৰু মনটো ভাল লাগিছে যিহেতু আজি লাষ্ট আৰু 15 দিনৰ কাৰণে আজিৰ পৰা বন্ধ পাম। সেইকাৰণে চাই থাকিব ভিডিঅ'টো কি দেখাব পাৰো। এতিয়া প্ৰথমতে স্কুললৈ যাওঁ, ক্লাছটো কৰি আহো, তাৰপিছত আপোনালোকক লগ পাই আছো। আৰু এইকেইদিন 1 তাৰিখৰ পৰা মই নিজে গাড়ী চলাই গৈছো স্কুললৈ প্ৰথমবাৰৰ কাৰণে। আৰু যিহেতু স্কুল ভেনবোৰো চলা নাই, বাকী ক্লাছবোৰ বন্ধ থকাৰ কাৰণে ধুনীয়া অকণমান ভিডিঅ' কৰি দিছে। আজি লাষ্ট ডে, সেইকাৰণে বিৰাট ভাল লাগিছে আৰু সেইকাৰণে ভাবিলো অকণ আজি ভিডিঅ' এটাকে কৰো। হাই এভৰিৱান, স্কুলৰ পৰা আহিলোগে আৰু এয়া জলপান এতিয়া খাই আছো, চিৰা দৈ। ৰাতিপুৱা যাওঁতে একো খাবলৈ নহ'লে, তেনেকে একাপ চাহ খাই গৈছিলো, গৰমত খাবলৈ মনো নাযায় আৰু দৈ আছিলে। এতিয়া জলপান খাই লওঁ। এতিয়া বাজিছে 11:30, ভাত বনাবলৈও আছে, পটাপট খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছো। আৰু আপোনালোকৰ কোনে কোনে জলপান খাই ভাল পায় বাৰু গৰমত কমেণ্ট কৰি জনাব। আৰু বিলাহী বেছি থাকিলে আপোনালোকে কি কৰে বাৰু? আৰু মই বিলাহী টক বনাওঁ, নাইবা বিলাহীখিনি পেষ্ট বনাই ফ্ৰিজত ৰাখি দিওঁ। আৰু আজি মই তাকে কৰিম, পেষ্ট বনাই ফ্ৰিজত ৰাখি থ'ম আৰু কেনেদৰে ৰাখোঁ আপোনালোকক দেখুৱাম। তেতিয়াহ'লে ব'লক ষ্টাৰ্ট কৰি লৈছোঁ। ইয়াতে বিলাহীখিনি ভালদৰে ধুই মেলি এতিয়া টুকুৰা টুকুৰ কৰি কাটি লৈছোঁ আৰু মিক্সিত এটা পেষ্ট বনাই ল'ম। আৰু ইয়াতে ফ্ৰিজত ৰাখি দিম আৰু বহু দিনলৈ ভাল হৈ থাকিব। পেষ্টখিনি আইচ কিউব বনোৱা ট্ৰেত ৰাখিছোঁ আৰু সোনকালে বেয়া হৈ নাযায়, তেতিয়া আমি অলপ দিন ইউজ কৰিব পাৰিম এনেদৰে। আৰু আজি বতৰটো বিৰাট ভাল, সেইকাৰণে গোটেই প্লেণ্টছবোৰ বাহিৰলৈ উলিয়াই দিছোঁ। আৰু ৰাতিপুৱা অলপ বৰষুণো দিলে আৰু বতাহো মাৰি আছে অলপ অলপ। হেল্ল' এভৰিৱান, গুড মৰ্নিং। আৰু আজি হৈছে নেক্সট ডে। কালি ভিডিঅ'টো কমপ্লিট কৰিবলৈ নহ'লে আৰু ইমান বেছি গৰম আছিলে কালি, সেইকাৰণে ভিডিঅ' আৰু নকৰিলোঁ। আজি নেক্সট ডে আৰু আজি বতৰটো খুব ধুনীয়া বতৰ, সেইকাৰণে মোৰ আজি প্লেণ্টছৰ অকণমান যত্ন ল'বলৈ মন গৈছে। এইকেইদিন একদমেই চোৱা মেলা নাছিলোঁ, ইমান বেছি গৰম, একেবাৰে কেয়াৰ লোৱা হোৱা নাছিলে প্লেণ্টছৰ। আজি ভাবিছোঁ বতৰটো ভাল আৰু অকণমান যত্ন লওঁ, সেয়ে ভাবিলোঁ আপোনালোককো দেখুৱাওঁ। তেতিয়াহ'লে ব'লক প্ৰথমে দেখুৱাই লৈছোঁ মোৰ প্লেণ্টছখিনি। আৰু এইফালে মোৰ এই ফিডল ফিগটোৰ পাতবোৰ লেতেৰা হৈ আছে আৰু ভাবিছোঁ অকণমান চাফা কৰি দিওঁ পাতবোৰ। আৰু প্লাণ্টছ মানে মই আজি আপোনালোকক মোৰ ইনডোৰ প্লেণ্টছ কেইটামানৰ যত্ন লোৱাহে দেখুৱাম। আৰু কেইটামান কাটিংছ লগাম নতুনকৈ ইনডোৰৰ কাৰণে, পানীত লগাম আৰু সেয়া আপোনালোকক দেখুৱাম। আৰু যিহেতু আজি মাহঁতো অহাৰ কথা আছে, সেইকাৰণে ভাত পানীও বনাব লাগিব। যিমানকণ পাৰোঁ আপোনালোকক দেখুৱাম বাৰু। আৰু এই যে মই আপোনালোকক দেখুৱাই আছোঁ মোৰ ফিডল ফিগ প্লাণ্টটো, এইটো আপোনালোকক দেখুৱাইছিলোঁ মই শিৱৰাত্ৰি মেলাৰ পৰা আনিছিলোঁ। আৰু এয়া প্লাণ্টছবোৰ দেখিছেনে, আধা শুকান হৈ গৈছে মাজে মাজে আৰু ধূলিও লাগি আছে। আৰু মোৰ পানী দিয়া ইৰেগুলাৰ হয়, থাকি যায় পানী দিবলৈ, সেইকাৰণে এনেকুৱা অৱস্থা হৈছে। আৰু এতিয়া অকণমান ইয়াক ঠিক ঠাক কৰোঁ। ইয়াত পাকঘৰৰ একদম বেচিনলৈকে লৈ আহিছোঁ, আপোনালোকে চাই থাকিব কি কৰোঁ। আৰু লগতে মই ৰাবাৰ প্লেণ্টটোও ৰাখি থৈছোঁ, পাতখিনি চাফা কৰিব লাগিব, যিহেতু বৰষুণ দিয়াৰ কাৰণে বাহিৰত দিছিলোঁ। এতিয়া বৰষুণৰ টোপালবোৰ পৰি অকণমান লেতেৰা হৈ আছে, এইখিনি চাফা কৰি দিম। আৰু চাফা কৰিবৰ কাৰণে মই কি ইউজ কৰিছোঁ আপোনালোকক দেখুৱাইছোঁ। পাতবোৰ চাফা কৰিবলৈ মই ইয়াতে লৈ লৈছোঁ পানী, আৰু পানীৰ লগতে মিলাইছোঁ এইটো ভিনেগাৰ, প্লেইন ভিনেগাৰ অলপ দি দিছোঁ। আৰু এনেদৰে অকণমান ভিনেগাৰ মিলাই ল'লে পাতবোৰত খুব ধুনীয়াকৈ চাইনিং আহে আৰু চাফা হৈ যায়। ভিনেগাৰখিনি দি একদম কোমল কাপোৰ অকণমান লৈ লৈছোঁ, সেয়া একেবাৰে কোমল কাপোৰ। আৰু আপোনালোকে টিচু পেপাৰো ল'ব পাৰে ডিপ কৰি। কাপোৰ এখনেৰে আৰু একেবাৰে লাহে লাহে মোহাৰিব লাগে আৰু দুইটা ছাইড কৰি দিব লাগে পাতৰ। আৰু এয়া চাওক, পূৰা লেতেৰা হৈ আছিলে, লেতেৰা ওলাইছে। আৰু তেনেদৰে মই গোটেই পাতবোৰ মোহাৰি ল'ম। আৰু দেখিছেনে কিমান ধুনীয়া চাইনিং আহিছে। আৰু ইনডোৰ প্লেণ্টছবিলাকৰ পাতবিলাকতে গোটেই সৌন্দৰ্যটো লুকাই থাকে, সেইকাৰণে পাতবোৰ ধুনীয়া চাফা হৈ থাকিলেহে দেখিবলৈ ভাল লাগে। আৰু একেদৰে মই ৰাবাৰ প্লেণ্টৰ পাতখিনিও কৰি লৈছোঁ। আৰু এই দুইটা প্লেণ্টেই এয়াৰ পিউৰিফায়াৰ হয় আৰু একেবাৰে কম পোহৰতো দুইটাই খুব ধুনীয়াকৈ ছাৰ্ভাইভ কৰি থাকে। আৰু এইফালে মই পথছটোও কৰি দিলোঁ। আৰু আনফালে মোৰ এই চিংগনিয়ামটো হাউলি তললৈ পৰি যোৱা নিচিনা হৈছে, সেইকাৰণে ইয়াৰে কাটিং বেলেগকৈ মই পানীত লগাম বুলি ভাবিছোঁ। কাটিং লৈ লৈছোঁ, এতিয়া কেঁচি এখনেৰে কাটি লৈছোঁ। আৰু তেনেদৰে আৰু কেইবাটাও প্লেণ্টৰ মই কাটিং লৈ লৈছোঁ। এতিয়া মই অকণমান ভিতৰত ৰাখিবৰ কাৰণে ৰেডি কৰি ল'ম আৰু আপোনালোকক দেখুৱাম। আৰু এইফালে চাওক, ফিডল ফিগটো কিমান ধুনীয়া চাইনিং কৰিছে আৰু বিৰাট চাফা লাগিছে।
আৰু ফিডুল ফিগৰ পাতবিলাকে খুব ধুনীয়াকৈ হিউমিডিটি এবজৰ্ব কৰে আৰু বিৰাট ভাল হয় লিভিং ৰুমত আপোনালোকে ৰাখিব পাৰে খুব ধুনীয়া এটা ইনডোৰ প্লান্ট আৰু এই শুকান হৈ যোৱা পাতখিনি মই অকণমান সাইডেদি কাটি দিম এইফালে বনাবলৈ লৈছোঁ ইনডোৰ ৱাটাৰ গাৰ্ডেন অকণমান এতিয়া গৰমৰ দিনত ভাল লাগে পানীত এইবিলাক প্লেণ্টছবোৰ কাটিংবোৰ ৰাখিলে এয়া কাটিংবোৰ লৈ লৈছোঁ লাকি বেম্বু স্নেক প্লান্ট পথোজ ৱাণ্ডাৰিং জো আপোনালোকক দেখুৱাই আছোঁ ৰ'ব কেনেদৰে বনাওঁ আৰু এইফালে ইনডোৰ ৱাটাৰ গাৰ্ডেন বনাবলৈ কাটিংছবোৰ ৰেডি কৰি লৈছোঁ এইবোৰ এতিয়া দেখুৱাবলৈ লৈছোঁ আপোনালোকক কেনেদৰে ইনডোৰ ৱাটাৰ গাৰ্ডেন বনাওঁ আৰু এইফালে সেইজনী জিয়া খেলি আছে কি কৰি আছ জিয়া অকণমান দেখুৱাইছোঁ জিয়াকো অকণমান দেখুৱাই দিছোঁ আছে এই খেলি আছে আৰু এইফালে মই বনাই লওঁ ইনডোৰ ৱাটাৰ গাৰ্ডেন তেতিয়াহ'লে ব'লক ষ্টাৰ্ট কৰোঁ সৰু গ্লাছৰ পট লৈছোঁ আৰু তাতে প্ৰথমে ভৰাই দিছোঁ কেইটামান ষ্টোন আৰু এতিয়া ইয়াতে দিছোঁ মনি প্লাণ্টৰ কাটিং লগতে পানী দিছোঁ আৰু একেটা পদ্ধতিতে মই বাকীখিনি কাটিঙো লগাই দিছোঁ মই লৈছিলোঁ ৱাণ্ডাৰিং জ মানি প্লেণ্ট স্পাইডাৰ প্লেণ্ট চিংগনিয়াম লাকি বেম্বু আৰু লৈছিলোঁ পথোজ আৰু সকলোখিনি মই একেটা চিষ্টেমতে ভৰাইছোঁ খালি পটৰ সাইজবোৰ বেলেগ বেলেগ হয় আৰু ষ্টোনবোৰ আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী কালাৰফুল ষ্টোন ব্যৱহাৰ কৰিব পাৰে আৰু লগতে মই স্নেক প্লাণ্টটো দিছোঁ আৰু এনেদৰে আপোনালোকে ৱাটাৰ গাৰ্ডেন বনাব পাৰে গৰম দিনত খুব ভাল লাগে ইমান মেইনটেইন কৰিবও নালাগে মাত্ৰ সপ্তাহত এবাৰ পানীখিনি সলাই দিলেই হ'ল আৰু এইটো লৈছোঁ মই ফিছ বাউল আৰু ইয়াতে মই কালাৰফুল ষ্টোন অলপ দি দিছোঁ আৰু আগতীয়াকৈ পানীখিনি অলপ ভৰাই ল'লোঁ আৰু লগতে দিছোঁ এটা চিংগনিয়াম অলৰেডি মই এটা বটলত থৈ দিছিলোঁ এয়া পথোজ এই আছে শিপা ওলাইছে খুব ধুনীয়াকৈ দীঘল এতিয়া বনাই মেলি ৰেডি আৰু আপোনালোকক মোৰ ফাইনেল ইনডোৰ ৱাটাৰ গাৰ্ডেনখন দেখুৱাইছোঁ Open eye, feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, chemicals collide. Hold tight, hold tight, hold tight. Dripping lights paint the skies, all because of you. আৰু এয়া ফাইনেলি মোৰ ইনডোৰ ৱাটাৰ গাৰ্ডেন ৰেডি এইফালে আৰু গৰমত খুব ভাল লাগে আৰু লগতে এইফালে ৰেডি হৈ আছে আম এতিয়া খাই লওঁ আজিৰ ভিডিঅ'টো এনেদৰে সামৰিছোঁ আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিব লগা সকলোবোৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব পুনৰ লগ পাম আকৌ এটা নতুন ব্লগৰ সৈতে আজিলৈ বাই বাই